হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো বহুত দিনৰ পিছত ব্লগ বনাইছোঁ, মানে বহুত দিন কামৰ প্ৰেছাৰত হেৰি হোৱা নাছিলোঁ, ফ্ৰী হোৱা নাছিলোঁ, সেইটো কাৰণে ফুৰিবও যাব পৰা নাছিলোঁ, ভিডিঅ' বনোৱা হোৱাই নাছিলে। চ' আজি মানে বহুত দিনৰ মূৰত বিহুলৈ ছুটি পালোঁ, সেইটো কাৰণে ঘৰত আহি ভাবিলোঁ যে অৰুণাচল ফুৰিব আহোঁ। চ' আমি এতিয়া গৈ আছোঁ মায়ুদিয়া পাছ। তো অথনি মানে বেছি দেৰি হোৱাৰ কাৰণে হেৰি কৰিব নোৱাৰিলোঁ, মানে ইণ্ট্ৰ'টো বনাব নোৱাৰিলোঁ। এতিয়া ৰয়িঙত আহিহে ইণ্ট্ৰ'টো বনাবলগীয়া হৈছে, আৰু উপায় নাই। তো এতিয়া আমি ৰয়িং সোমালোঁ, ৰয়িং সোমাই পিনে এতিয়া আমি পাঁচ টিকেট কাটিলোঁ। কিমান লৈছিলে টিকেট যে? 60 পাৰ পাৰ্চন 30K লৈছে। তাৰপিছত আকৌ ৰয়িঙৰ পৰা সোমাই এতিয়া মানে উঠি আহোঁতে, ওপৰত উঠি আহোঁতে আকৌ তাৰ কিমান লৈছে? 20 টকা 20 টকা 20 লৈছে পাৰ পাৰ্চন। এইটো মানে ৱাইল্ড লাইফৰ কাৰণে হেৰি লৈছে আৰু, কিবা টিকেট এটা লৈছে আৰু। তাৰপিছত এতিয়া মায়'দিয়ালৈ বেছি নাই, 20-30 কিলোমিটাৰ্চমান আছে। এতিয়া আমি ওপৰলৈ গৈ আছোঁ, এইফালে এতিয়া ওপৰলৈ গৈ আছোঁ। বাকী যাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক, বাকী আপোনাৰ বৰফ দেখুৱাই আছোঁ, মানে বৰফ চাবলৈ আহিছোঁ, বহুত বৰফ পৰি আছে বুলি কৈছে। মই বিশালৰ লগত আহিছোঁ। হেল্ল' মাছন ফুল হ'ব, বিশালে বোলে বৰফত কথা ক'ব, ইয়াত কথা নকয়, সি বোলে ডাইৰেক্ট বৰফ পাইহে কথা ক'ব, ইয়াত মাত তোলোৱা নাই বোলে তাৰ। ব'লক আমি বৰফ চাওঁ। সেই পাহাৰত যাম এতিয়া, সেই পাহাৰটো নাটা পিছফালে পাহাৰত আছে, তাতে যাওঁ। চলো আপোনালোকে এতিয়া ৰাস্তাবিলাক দেখিব, কিমান অকোৱা পকোৱা টাৰ্ণিং আছে ৰাস্তাবিলাকত। এইবিলাক টাৰ্ণিঙত আহিলে মানে আপোনালোকে হৰ্ণ মাৰিবই, আপুনি হৰ্ণ দিলে আপোনাক ইফালৰ পৰা আহি থকা গাড়ীখনে হৰ্ণ দিব, তেতিয়াহ'লে আপোনালোকে গম পাব মানে গাড়ী কোনখিনিত পাইছেহি, নহ'লে বহুত ৰিস্কি হৈ যায় মানে। আৰু ৰাস্তাবিলাক যিমান ওপৰলৈ গৈ আছোঁ, ৰাস্তাবিলাক সৰু সৰু হৈ আহি আছে, আৰু বহুত ঠাণ্ডা, মানে কথাবিলাক লাগি লাগি ধৰিছে আৰু, বহুত ভালে মানে ঠাণ্ডা। তো আমি এতিয়া বহুতখিনি ওপৰলৈ আহিলোঁ, তাৰপিছত সেইফালৰ পৰা আহি থকা মানে ৰিটাৰ্ণ হোৱা মানুহক সুধিছোঁ যে মানে আৰু কিমান দূৰ আছে। তেখেতক কৈছে যে আৰু 10-15 কিলোমিটাৰমান আছে বুলি কৈছে। তাৰপিছত ওপৰত বহুত স্ন'ফল হৈছে বুলি কৈছে, কৈছে নিজৰ ৰিক্সাত যাব দিছে, চাওঁ কিমান দূৰলৈকে যাব পাৰোঁ। আৰু ৰাস্তাবিলাক মানে ইয়াৰে বহুত মানে অকোৱা পকোৱা, বহুত হেৰি ৰাস্তা আৰু, মানে আপোনাৰ আৰু ৰাস্তাবিলাক বহুত সৰু, আপোনালোকে যদি আহে তেতিয়াহ'লে মানে প্ৰতিটো টাৰ্ণিঙতে মানে হৰ্ণ মাৰিবই, নহ'লে বহুত ৰিস্ক হৈ যায়, মানে ইফালে অহা গাড়ীও নেদেখে, এইফালে যোৱা গাড়ীও দেখি নাপায় একো। চ' আপোনালোকে চাই থাকক, ৰাস্তাবোৰ দেখিলে নিজে গম পাব কেনেকুৱা হয়। আৰু 10 কিলোমিটাৰ পিছত মায়'দিয়া সোমাম, এতিয়ালৈকে বৰফৰ কোনো চিন চাপ নাই, বহুত ঠাণ্ডা, যিমান ওপৰলৈ আহি আছোঁ সিমান ঠাণ্ডা বাঢ়ি বাঢ়ি গৈ আছে। মোৰ হাত আৰু এযোৰ হাত মোজা পিন্ধি লৈছোঁ, তথাপিও একদম মানে হাতখন পূৰা এতিয়া মানে হেৰি হ'ব লৈছে, থৰ হৈ গৈছে আৰু একদম। খালি গাত চাই থাকক, ইয়াৰ টাৰ্ণিংবিলাক বহুত বেয়া। ৰাস্তা বেয়া, আমি বহুত ওপৰত আহিলোঁ, আপোনাৰ দেখিব পাৰিছে আৰু 14 কিলোমিটাৰ আছে, এইটো 14 কিলোমিটাৰ আছে, আহিয়ে পোৱা নাই, মানে ওপৰ জেগাত আহোঁতে টাইম লাগেতো, 1 কিলোমিটাৰ যাওঁতেই বহুত দূৰ আহিলোঁ নিচিনা লাগি যায়, কিন্তু পিছত দেখা যায় যে 1 কিলোমিটাৰহে আহিছে। তো এতিয়া স্ন' আৰম্ভ হৈ গৈছে, এইবিলাক দেখিছে, এইবিলাক স্ন' লাহে লাহে স্ন' আৰম্ভ হৈছে, মানে ইয়াৰ পৰা আৰম্ভ হৈছে, আপোনাৰ চাই থাকক এতিয়া আৰু বাঢ়ি যাব, ঠাণ্ডা, বহুত ঠাণ্ডা, স্ন'ফল দেখিছোঁ আজি। এতিয়া আমি ইয়াৰ 5-6 কিলোমিটাৰ আছে, স্ন'ফল আৰম্ভ হৈছে, ঠাণ্ডাকৈ দেখিছে, ৰ'বা গাড়ী আহিছে, ডাঙৰ গাড়ীখন আহিছে, ৰখি ডাঙৰ গাড়ীখন আহিছে, এখন ৰখি দিছোঁ। উফ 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 উফ
ট্ৰেফিক জামত আমি ফচিয়ে আছোঁ এতিয়ালৈকে লেন্সখন আমি মৰি দিওঁ অঁ ট্ৰেফিক জামত ফচি আছোঁ পূৰা স্ন'ফল হৈ আছে পূৰা ধুনীয়াকৈ মজা লাগিছে স্ন'ফল ধোঁৱা ধোঁৱা একদম মজা পূৰা বগা হৈ আছে একদম আগফালে বহুত ট্ৰেফিক জাম আছিলে এতিয়া ট্ৰেফিক জাম ফালি ফালি আহিছোঁ এতিয়া মানুহ এজনী হাই কৰি থাকিছে হাই মই হাই দিবলৈ নহ'ল আৰু আপোনালোকে বৰফ চাওক বৰফ বৰফ মুখেৰে মাত ওলোৱা নাই মই এতিয়া হেৰি লোৱা নাই মই গ্ল'ভছ পিন্ধা নাই ঠাণ্ডা লাগিছে কিন্তু গ্ল'ভছ পিন্ধা নাই এইটোৱে মজা চাবি শ্লিপ আছে চাবি মাজত শ্লিপ আছে মাজত শ্লিপ আছে চাবি মাজে মাজে নাযাবি মাজত বহুত শ্লিপ বিলাহী এই অলমং অলমং চলি আছে গছবিলাক বৰফ হৈ আছে একদম বগা হৈ আছে গছবিলাক সেইটো চবচে পাহাৰ এখন বগা গছবিলাকো বগা বগা খ্ৰীষ্টমাছ খ্ৰীষ্টমাছ দিনা লাগিল মাজে নাযাবি মাজে নাযাবি ৰাইট বা লেফ্ট যা শৰ্মা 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 মজা লাগিছে মজা হেল্ল' কাশ্মীৰ কাশ্মীৰ ফিল আহি গৈছে একদম কাশ্মীৰ যাবই নালাগে আমাৰ ইয়াতে বৰফ পৰে এইটো হ'ল বৰফ এইটো বিশাল সেইখন বৰফৰ পাহাৰ ড্ৰিম কাম ট্ৰু আজি বৰফত লাইফত ফাৰ্ষ্ট টাইম ফুল হেলমেট ফুল এইখিনি বৰফ দেখিছে বহুত শ্লিপ এইখিনি বৰফত বহুত বাইক শ্লিপ হয় আপোনালোকে মাজে মাজে যাব চাইডে চাইডে যাব লাগিব যোনটো জেগাত বৰফ নাই বৰফি বৰফ গাড়ী আহিছে দেই ভালকৈ অকণমান চাইড কৰি নি বাইকখন বৰফৰ লাড্ডু বৰফৰ লাড্ডু বনাইছে বৰফৰ লাড্ডু এইটো বিহুৰ নাৰিকল নাৰিকল লাড়ু গেলা নাৰিকল লাড়ু দাদা এইটো নাৰিকল লাড়ু মাৰিছে মোক চাওক এইটো নাৰিকল লাড়ু মাৰিছে এইটো নাৰিকল লাড়ু মাৰি আছে মাৰি আছে মোক নাৰিকল লাড়ু ডাঙৰ টামানা ডাঙৰ টামানা একদম ধাপকৈ মাৰি দিয়াচোন ভালকৈ তেতিয়া ভাল লাগিব ঠাণ্ডা দেখিছ ডাঙৰ টামানা মজা লাগিছে ঠাণ্ডা হ'লেও এনজয় এনজয় ইয়াতে মানে অলপ লাল চাহ হ'ব লাগিছিলে এই ইয়াৰ পালো চাহ কিমান ডাঙৰ বনালি এই ইমান সৌ সেই পালো মইছোঁ বিলাহী হেৰি হৈ যাব পকি যাব ঠাণ্ডা তাৰি এতিয়া মই বৰফ মাৰিব বৰফ মাৰিব দিছোঁ মানে মই এলাও কৰিছোঁ মানে মই বৰফ মাৰিবলৈ গোটেই বৰফে বৰফ কৰি পেলাই দিছে অলপমান আগত গৈ এতিয়া বৰফ খেলিম ইয়াত খেলিলোঁ অকণমান পইচা বেয়া হৈ গৈছে ইয়াত মানে টাৰ্ণিঙত ৰখি আছোঁতো পাই নেলি মায়ুদিয়া পাছ পাই গ'লোঁ
এটা মন্দির বিশাল ইন দ্য ব্যাগ স্নো এতিয়া আমি অলপ খোজকাঢ়ি খোজকাঢ়ি আগত যাওঁ বহুত শ্লিপ পে এইখিনি হয়নে বহুত শ্লিপ বৰফ বৰফ বহুত দিন আশা পূৰণ হৈ গ'ল দেই কাশ্মীৰ যাবই নালাগে মই নাক মোৰ ঢাকা নাই ভাই ঠাণ্ডা লাগা নাই দেখোন মজা লাগছে বহুত আছে মিছ আছে এতিয়া মেগী ক'ত পায় মেগী মেগী ৱেৰ ইজ মেগী বহুত ঠাণ্ডা বগা হৈ আছে একদম গম পাইছো এতিয়া মই বিশালক এই ডাঙৰ পৰব টুকুৰাৰে মাৰি দিম এই ডাঙৰ লাগে নালাগে চাওঁ মজা তুমি জোকাই ল এবাৰ জোকাই লওঁ বৰফ সোমাই যাব বাইকখন থৈ দিলে ভালে হ'ল বহুত শ্লিপ টুপিটো জোকাই দিয়ে টুপিটো বৰফ সোমাই আছে পূৰা এইফালৰ পৰা আহিলোঁ এতিয়া ইয়াত এখন হোটেল আছে ইয়াতে পোৱা যায় আৰু কিবা কিবি খোৱা বস্তু খাওঁ খাই পেলাই ঘূৰি যাওঁ এতিয়া ভাত খাব লৈছোঁ হোটেল পৰ্ক ভাত চব্জি চিকেন ভাত চব্জি প্লেট 220 টকা সেই গৰম গৰম ভাত খাওঁ তাৰপিছত ইয়াৰ পৰা ওলাই যাওঁ দাদা পূৰা বৰফ পৰি আছে এতিয়া ভাত খালোঁ ভাত খোৱাৰ পিছত এতিয়া যাওঁ এইটোৱে লাষ্ট এণ্ডিং আৰু বহুত ভাল লাগিল আহি সবকে হেপী নিউ ইয়াৰ আৰু হেপী মাঘ বিহু বাই বাই টাটা ফাৰ্ষ্ট ব্লক 2023 যাওঁ বাইকখন পূৰা বৰফ বৰফ হৈ গ'ল পূৰা বৰফ গৈ থাকোঁ বাই বাই টাটা